दिस विल बी द बेस्ट सो मच लेकिन इतना सोचने के लिए थैंक यू दिल्ली के मान ले कुछ नहीं লৰালি ৰে হেৰুওৱা সোণোৱালী দিনবোৰ আহিলে মনলে হওঁ থৌ কিবা থৌ ৰৈ ভাবি সেই দিনৰে সেই ধেমেলীয়া খেলবোৰ হৃদয়ৰ ঘাত Right now, friends, ek number ready hai. Usse ek bahar ulam. Bye bye, Tyson. Tyson, bye bye, bye bye. Tumi ghoro dress kora, moi papa logot jam. Etia. Papa aru moi goi asu. Zorali de heru akhunu wali din bur ahil. Good evening, friends. Etia Ripune goise football kheli bolay. Tar to ajikali belek belek he shok uthe. Lamning ahile tar nutun nutun shok uthe. Aji bahut dinor pichot football kheli paisu. Sao kenka paru na noru. গোল হয়ে গেল না গোল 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 রিপুনটা দিছে রিপুন টু থ্রি মান্থ হয়ে গেল মানে থ্রেডিং করা নাই সো আজি ভাবি ঘরত মাতিছো কি আপ থ্রেডিং কর দো এতিয়া অলপ মোক ডেন্টিং পেন্টিং করিব লাগিব দিখনে মে ভি তো ঠিক যাই না গিয়া না ভাবি শাদি মে ভি ভাবি নেই কিয়া থা উসকে বাদ মে ফির সে আই ইয়েই কিয়া আজিও ইয়াতে করি पूजा का फेवरेट बिस्कुट जिम जैम अरे बाप रे इतना सारा मेरे लिए क्या है तुम्हारे लिए कुछ नहीं तेरे फर्स्ट लॉग इतना मुख कुछ नहीं तुझे फेवरेट जिम जैम ओह तुम्हारे लिए बहुत सरप्राइज असे लहलाए मुंबई जाओ মর্নিং গাইজ ওয়েলকাম বেক টু আ চ্যানেল ইটস মি ইয়োর ফ্রেন্ড এন্ড দোস রিপুন এন্ড ওয়েলকাম বেক টু অসমর রিপুন আজি হেই দিনটো আহি গৈছে যিটো দিন আহিলে মোৰ বহুতে বেয়া লাগে হেতু হল যে লামনিঙৰ পৰা এটা যাব লাগিব বেক চেক ৰেডি কৰি লৈছো এটো ৰেডি কৰিছো এটা ফাৰ্ষ্টতে গাড়ীত থওঁ তাৰ পিছত বাকী লাগোতে পাপা ইয়াতে পুৰা গাড়ীত পানী মাৰি দিছে এটো এটা নিয়ম হয় নিয়ম হে গৈয়ে বাবা যোৱাৰ আগতে এটা নিয়ম আছে যে ডাঙৰক ঘড়ি চুই যাব লাগে কিন্তু যেতিয়া ডাঙৰ শুই থাকে তেতিয়া বিৰাট ভাল হয় যে মানে আমাৰ ওপৰৰ পৰা লাগে নাই নাই বাবা ওপৰ হেঙে না প্লিজ ৰখি আছো পূজা আহিব তাৰপিছত আৰু যাত্ৰা ষ্টাৰ্ট কৰিম মানে আহা আৰু বহি যোৱা ইমান বৰষুণ থাকো আৰু আগৰ ফালে নাই অলপ জেগাত বৰষুণ দি আছে অলপ জেগাত নাই সবজি আছে চকলেট আছে সব বস্তু আছে উলিয়াম লাহে লাহে तेरे दर पर सनम चले आए तुम ना आए तो हम चले आए ऑर्डर दी पले मैं गुजी गसलो लर्निंग आही गसे माय रिसीव करि पलाइसे मार पर कोइ दिसलो फोन करि जेतु लुकाइ थबो आही गसे आई विल शो यू साइड लाइक अपो माने कपोर हाथी दात হাতির দাঁত লবা ভাল লাগিব বিকজ কোনবা যদি আহে ন তেতে তুমি কাপড়া লেনি না না হাতির দাঁত আইছে কোনবা দিন যদি কোনবা জুকা আহে হাতির দাঁত দি মারি দিবা একদম বড়ে মানে হাতির দাঁত আনিছো কাজি রঙার অরিজিনাল হাতির দাঁত গিফট বহুত ভারী হয় তুমি লগত যাব লাগিব বলা রঙা রঙা ভুলে রে মই ও এটা তুমি এটা খুলিবা আর খুলি পেলাই মুখ কবা কেন কবা লাগিল বসুলু সাই পেলাই আহি ফুল লাজন মন কি লাগে সব রুমতে ফ্যান আছে দেখুন বাট সব রুমতে ফ্যান আছে বাট দিস ইজ সামথিং ডিফারেন্ট এটা তুমি লগোৱাৰ পিছত গম পাবা তো কিন্তু আমি এটো লগাম বিকজ দিস ইজ সামথিং স্পেশাল মানে দিস ইজ সামথিং স্পেশাল ওই তোমারে হাহিতে পুলিশে মিঠা কই গা বাংখা লাগাইছো আর মুটা লগাব বাকি ওই তোমারে বেজারো তুরি সে সেরে ইনসেন লোক আইছে এটা আইছে আমার ইঞ্জিনিয়ার ভাই পুরো ফ্যান লগাবো এটা হে মনে আসা যদি বারে বুকটো আগরে থাকিবো বুকটো নতুন লগাবো কিন্তু এটা আমি বাকি খেনে লগাই মানে ডাইরেক্ট লগাই দিম উপর এটা না হই আছে আধা হিরোকে লগাইছে আধা মই লগাই আছো এটা ফেন
ইভেন লগাওঁতে অলপমান লেট হৈ গ'ল, বিকজ ইয়াতে কিবা এটা আছিলে, ছেটিং মিলাওঁতে অলপ টাইম লাগি গ'ল। কিন্তু যিয়ে নহওক, বাট পূজা শুই থাকিলে, মানে পূজা টোপনি ধৰিলে, তো পূজা শুই থাকিলে। আজিকালি তাইৰ ভাগৰ লাগি যায় ন, তাই শুই যায় সেইকাৰণে সোনকালে। আৰু এটা কথা যে সেইকাৰণে বেডৰুমত লগোৱা নহ'ল, বেডৰুমত কালি লগাম। বাট এইখন ফেনৰ যিটো হয় ন, এইটো পূজাক একবাৰ দেখাম ৰাতিপুৱা, দেখাই পেলাই তাইক সুধিম মানে কেনেকুৱা লাগিছে। মোৰো মানে এক্সাইটেড ফিল কৰি আছো যে এইখন দেখাব লাগিছিল, ৰাতিয়ে দেখাব মন গৈছিল। বেলেগ টাইমত হয়তো মই টোপনিৰ পৰা উঠাই পেলাই দেখাই দিলোঁ, কিন্তু এতিয়া টাইমত অলপমান শুব দিছোঁ ৰাতিপুৱা। গুড মৰ্ণিং, ৰাতিপুৱাৰ 6 বাজি আছে, পূজাই উঠি পেলাই একদম পুৰা ঝাৰু চাৰু দি আছে, মুচি আছে, গাও ধোৱা হৈ গৈছে। তো এতিয়া পূজাৰ মোচা হ'লে মই দিম পূজা। আজি ৰাতিপুৱা পুৰা হেল্ডি ব্ৰেকফাষ্ট হৈ আছে, একদম পুৰা কণী বইল, মেংগো শ্বেক, লগতে এইটো আৰু লগত কি আছে চাওঁ, পোহা। এতিয়া কালি ৰাতি ফেনটো লগোৱা হৈ গৈছিলে, বাট পূজাত টোপনি আহি গৈছিলে, বাট পূজা চাব নোৱাৰিলে, সেইকাৰণে এতিয়া দেখাম মানে ফেন। লাগে গম পোৱা নাই বস্তুটো কি আছে, মানে ফেনটো চালো, লগাই দিছে যে ৰাতিপুৱাৰ পৰা মোক অন কৰিব দিয়া নাই। ৰিমটে যিমান ফাংচন হয়, গুগল হোমত যদি কানেক্ট কৰি দিওঁ, গুগল এপে দিওঁ, মানে ইয়াৰ এটা এপ আছে ফেনটোৰ, সেই এপ দিওঁ, চেমেই ফাংচনখিনি কৰিব পাৰি। ইণ্টাৰনেট দি কানেক্ট হয়, ইণ্টাৰনেট দি কানেক্ট হয়, ৱাইফাই দি কানেক্ট কৰি পেলাই পুৰা কণ্ট্ৰল কৰি দিব। মানে তুমি ধৰা বেলেগ জেগাত আছা, তোমাৰ ৰুমটো ঠাণ্ডা লাগে, ৰিমট কণ্ট্ৰল দি অন কৰি দিবা, মানে এপে দি অন কৰি দিবা, আৰু ৰুমটো ঠাণ্ডা হৈ থাকিব ফেন ঘূৰি পেলাই। বাহিৰত পাহৰি গ'লা ফেন অন আছে, তেনেকৈতো বহুত কাৰেণ্ট বৰবাদ হয় ন, তো বাহিৰৰ পৰা জাষ্ট ফেনটো অফ কৰি ল'ল, ৱাইফাই দি কানেক্টেড। কি বস্তু আহি গ'ল সঁচাকৈ, একদম মজাৰ মজাৰ বস্তু। মেইন ৰিজনটো মই কৈছোঁ কিয়ৰ কাৰণে মই অৰ্ডাৰ দিছোঁ, সেইটোতো হয় যেনিবা, কিন্তু এটা কথা, সেইটো মেইন কথা নহয়। মেইন কথাটো হ'ল যে নহওক, পূজা বৌ ইজ প্ৰেগনেণ্ট, তো এইটো টাইমত মানে তেওঁৰ কেতিয়াবা বেছি ঠাণ্ডা লাগে, কেতিয়াবা বেছি গৰম লাগে, কেতিয়াবা কেতিয়াবা ৰাতি মই শুই থাকোঁ, তো মোক তেওঁ উঠাই নিদিয়ে মানে, তো নিজে গুচি যায়। তো মই ভাবিলোঁ যে মানে সেনেকৈ হৈ থাকিলে মানে অলপমান প্ৰব্লেম আছে, বিকজ ৰাতি এটা মানে টোপনিৰ পৰা, তো ৰাতি টোপনিৰ পৰা বাৰে বাৰে উঠি যোৱা, নমোৱা, মানে ফেন কমোৱা বাঢ়োৱা। আৰু এতিয়া বহুত মানে কি হয়, প্ৰেগনেণ্ট হৈ থকা সময়ত আপোনাৰ ক্লাইমেট ৱাইজ মানে অলপ বেলেগ বেলেগ টাইপ লাগে, মানে কেতিয়াবা বেছি গৰম লাগে, কেতিয়াবা বেছি ঠাণ্ডা লাগে, মই নাজানো। তো বাট এই ফেনটো ফাৰ্ষ্টতে আমি ষ্টুডিঅ'ত লগাই দিছোঁ, বিকজ পূজা বৌ ইয়াতে বহুত সময় কাম কৰি থাকে, তো আৰামছে বহি বাৰে বাৰে উঠিব নালাগে। আৰু মোৰ সেইটো বেডৰুমত হ'ব, কিন্তু মোৰ ভয়ো লাগে মাজে মাজে, মানে হঠাৎ পূজা বৌ এনেকৈ পূৰা ফুল স্পীডত উঠি পেলাই এনেকৈ গুচি যায়, গৈ পেলাই ফেন অফ কৰিব গুচি যায়, বিকজ গৰম লাগি থাকিলে ঠাণ্ডা লাগে, মানে ক'ব নোৱাৰে ন। বাকীবিলাকতকে বহুত কম দামতে ভাল ফিচাৰ্ছ আছে, তো আই থট দেট দিছ উইল বি দা বেষ্ট অপচন। ক্লিন হয় কিন্তু হাৱাটো মজাৰ হয়। মানুহে এচি ৰিমট দেখাই ন, তো আমি বাজেটত ফেনৰ ৰিমট দেখাম। যিমান ইলেক্ট্ৰিচিটি এটা টাইমত বনোৱা হৈছিলে, সিমান ইলেক্ট্ৰিচিটি আজিৰ ডেটত বনাব নোৱাৰে, সেইটোৰ কাৰণে ইলেক্ট্ৰিচিটি ৰেটটো বাঢ়ি যায় মানে।
তো আৰু এটা কথা যে এই ফেনটো লগোৱাৰ আৰু এটা মোৰ ভাল লাগি আছে যে এই ফেনটোৱে ইট ছেভছ ইলেক্ট্ৰিচিটি ইট ইজ এ পাৱাৰ ছেভিং ফেন মানে যিমান ইলেক্ট্ৰিচিটি কিমান ইলেক্ট্ৰিচিটি সেইটো বাদ দিয়ক কিন্তু অলপ হ'লেও যদি বচাব পাৰিছোঁ ডেট ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট ফৰ দ্য নেচাৰ বিকজ নেচাৰ বাচি থাকিলে আমি বাচি থাকিব পাৰিম আমি বাচি থাকিলে নেচাৰ বাচি থাকিব বহুত ভাল লাগিছে মানে আৰু আপোনালোকো যদি মোৰ নিচিনা ফেনখন অৰ্ডাৰ কৰিব খোজে আপোনালোকৰ ঘৰতো যদি কোনোবা এনেকুৱা আছে বা ধৰক মা দেউতাৰ কাৰণে বা ৱাইফৰ কাৰণে বা নিজৰ বাচ্চাৰ কাৰণে সবৰ কাৰণে আপোনালোকে এই ফেনখন অৰ্ডাৰ কৰিব পাৰে তলত ডেছক্ৰিপশ্যনত লিংক আছে তাৰ পৰা অৰ্ডাৰ কৰিলে আপুনি অলপ হ'লেও ডিছকাউণ্ট পাব আৰু যদি আপোনালোকে বিচাৰে তেনেহ'লে এটমবাৰ্গ বুলি আপুনি ফ্লিপকাৰ্ট বা এমেজনতো চাৰ্চ কৰিব পাৰে তাতো আপুনি বহুত বহুত ফেন্স পাই যাব কিছুমান স্মাৰ্ট প্লাছ আছে কিছুমান স্মাৰ্ট আছে কিছুমান ৰিম'টেদি চলা আছে কিছুমান এপেডি চলা আছে আপোনালোকে নিজৰ ইচ্ছামতে আৰু বহুত বহুত কালাৰ অপশ্যনছো আছে নিজৰ ইচ্ছামতে আপোনালোকে ল'ব মই অৰ্ডাৰ কৰিছিলোঁ ৰেনেছা স্মাৰ্ট প্লাছ আৰু এটা ৰেনেছা প্লাছ ডিছক্ৰিপশ্যনত সেইটোৰো লিংক আছে চাই লওক আৰু বাছ আজিৰ ভিডিঅ'টো ইমানে ৰাখোঁ চাই যদি ভাল পায় লাইক কৰিব চেনেল যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব সোনকালে 80K কৰি দিয়ক ইমান টাইম লগাই আছে বাপৰে বাপ 80K সোনকালে কৰি দিয়ক ইয়েছ সোনকালে 80K তো বাস কি পাগল তুমি মানে এটা বস্তু পাইছো আৰু 10টা বস্তু খুজি আছে দা ড্রেস দা মেৰা পুৰণা নাই মতলব সব আজিব হৈ গয়া এটা ফিটিং এ নহয় এটা ডাঙৰ ড্রেস কিনিম